হেল্ল' বন্ধুসকল, নমস্কাৰ। মই দীপাংকৰ বৰা, আপোনালোকে চাই আছে ক্রিয়েটিভ মাইণ্ড আসাম। বন্ধুসকল, আপোনালোকৰ এই যে হাতখন, ইয়াত যে ৰেখাবোৰ আছে, এইবিলাকে আপোনালোকৰ কেনেকুৱা হৈ আছে বাৰু? এম এক্স ৱাই জেড আপোনালোকৰ কেনেকুৱা হৈ আছে বাৰু? আপোনালোকৰ কেনেকুৱা হৈ থাকিলে কি হয় সাধাৰণতে আপোনালোকে জানেনে? যদি নাজানে, ভিডিঅ'টো আপুনি পূৰা চাওক। আপোনাক মই অকণমান ক'বলৈ চেষ্টা কৰিম আপোনালোকৰ হাতত কি আছে, এম এ আছে নে এক্স এ আছে, এম থাকিলে কি হয়, এক্স থাকিলে কি হয়। গতিকে ভিডিঅ'টো চাই আপুনি আজি গম পাব। গতিকে ভিডিঅ'টো চাওক, আৰু যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, যদি আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, যাতে এনেকুৱা ভিডিঅ'বোৰ আপোনালোকে সদায় পাই থাকে। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকক মই দেখুৱাই দিওঁ মই ক'ত পাইছোঁ, কি হয়, কি থাকিলে কি হয়। গতিকে ভিডিঅ'টো চাওক আৰু মজা লওক। বন্ধুসকল, মানুহৰ হাতত যিবিলাক ৰেখা থাকে, সেই ৰেখাবিলাক সাধাৰণতে দুটা আখৰৰ চেপত থাকে। এটা হ'ল এক্স আৰু এটা হ'ল এম। যিবিলাক মানুহৰ হাতত এক্সৰ সদৃশ ৰেখাবিলাক সজ্জিত হৈ থাকে, সেই মানুহবিলাক আচলতে খুব স্পেচিয়েল, খুব মানে স্পেচিয়েল বুলি কৈছে। দিছ পিপল মেক্স মোৰ ইউজ অফ দ্য ব্ৰেইন। তেওঁলোকৰ মানে ব্ৰেইনটো বহুত ব্যৱহাৰ কৰিব পাৰে, ইউজ কৰিব পাৰে। দে থট দিছ দে চল্ভ এনি প্ৰব্লেম ইন এ ফিউ আৱাৰ্ছ। তেওঁলোকে যিকোনো সমস্যা খুব সোনকালে সমাধান কৰিব পাৰে বুলি কৈছে। যিসকলৰ হাতত এক্স চিম্বলৰ লিখাকে যিবিলাক থাকে, তাৰ তেওঁলোকে খুব সফল হয়, তেওঁলোক জীৱনত খুব ছাকচেছ হয়। এক্স থকাবিলাকৰ এইকেইটা মই পাইছোঁ, আৰু যিবিলাকৰ এম থাকে তেওঁলোকৰ চাওঁচোন। দোজ পিপুল হুজ মেক এম দা দে আৰ ভেৰি পাৱাৰফুল। যিবিলাকৰ হাতত সাধাৰণতে এম আখৰ থাকে, তেওঁলোক খুব পাৱাৰফুল হয়। তেওঁলোকক সাধাৰণতে বাহিৰৰ পৰা অকণমান দুৰ্বল যেন লাগে, কিন্তু তেওঁলোক মেণ্টেলি বা ভিতৰি বহুত পাৱাৰফুল হয়। তেওঁলোকে যি কৰে, জীৱনত যি কৰে, নিজৰ শক্তিমতে, নিজৰ ইচ্ছা অনুসৰি, নিজৰ সামৰ্থ্য অনুসৰি নিজৰ কাম কৰে। তেওঁলোকে কাকো ফ'ল' নকৰে, কাকো অনুকৰণ কৰি যিকোনো কাম নকৰে। তেওঁলোকে যিবিলাকৰ হাতত এম থাকে, তেওঁলোকে সাধাৰণতে বহুতো ধন সম্পত্তি উপাৰ্জন কৰিব পাৰে, কিন্তু তেওঁলোকে এটা প্ৰব্লেম দিছে, তেওঁলোকে ছেভ কৰিব নোৱাৰে, সঞ্চয় কৰিব নোৱাৰে। গতিকে বন্ধুসকল, আজিলৈ ইমানেই। এই দুটা টিপছ মই পাই পেলাই খুব মোৰ নিজকে খুব ইণ্টাৰেষ্টিং কথা কথা লাগিলে। বোলো এইটো এটা ভিডিঅ' বনাই যদি মানুহৰ মাজলৈ পঠিয়াওঁ, তেতিয়াহ'লে মানুহেও ভালেই পাব চাগে, যিসকলে এইটো কথা নাজানে তেওঁলোকে। গতিকে ভিডিঅ'টো আজিলৈ ইমানেই আৰু। মোৰ এনেকুৱা সৰু সৰু কথাবোৰ পাই থাকিবলৈ মোৰ চেনেলটো যাতে লাইক কৰে, চেনেলটো ছাবস্ক্ৰাইব কৰক, ভিডিঅ'টো লাইক কৰক। ধন্যবাদ, বাই বাই।